Hello viewers, welcome to my channel DEEKAY VLOGS. আজি 31 ডিসেম্বৰ 31 ডিসেম্বৰত সকলে মানে খানা খাই আমাৰ ঘৰত খানাৰ প্ৰস্তুতি চলি আছে। আজি তিনিজন ৰান্ধনী, মোৰ মিছেছ, মোৰ ছোৱালী, মোৰ ল'ৰাটো কিবা কিবি বনাইছে। ষ্টাৰ্টাৰ আছে, মেইন ডিছ আছে, পনীৰ পকোৰা and পালক পকোৰা আৰু চাটনি, পদিনা আৰু কাৰ্ড চাটনি। চাহৰ লগত আৰু মাংসৰ কি বুলি কয় মুনু? মনোজ আহিছে আমাৰ ঘৰলৈ, তলত ভাড়া থাকে। কেনে পাইছা? মুনুৱে খাইছা? ডিচেম্বৰৰ এইটো কি ষ্টাৰ্টাৰ নেকি মুনু? হা অ' ষ্টাৰ্টাৰ চলি আছে, এইটো ষ্টাৰ্টাৰ বুলি কয়। মানে আচলটো খোৱাৰ আগে আগে এইগিলা খায়। এতিয়া মইনা কি বনাবা এতিয়া? বাটাৰ চিকেন। কি মানে আছাটো? এয়াৰ ফ্ৰায়াৰত কি দিছ? চব চিকেনে চিকেন। এইটো কি বুলি বা কি বুলি ক'লা? কি বনাইছা? বাটাৰ চিকেনত যাব। তাৰমানে এইটো ভাজি ল'লা, ইয়াৰ পিছত কি কৰবা? কৰলা, তাৰপিছত তাৰমানে এয়াৰ ফ্ৰায়াৰত এইটো দিছা। চলি আছে নেকি? তুমি কি কাপোৰ জাপি আছা যি আজি একো নাবানো নেকি? মাছ ভাজিম মই আৰু ভাত বহাই দিছোঁ। হয় নেকি? মুনু কিমান আগবাঢ়ছি? কি এইটো? কি কি আছে ইয়াতে? হা? Mixed veg. কি কি বস্তু আছে? Onion, capsicum, carrot, ফুলকবি। কিমান আছে? সিজিছিলে চাওক আৰু বুলি দেখাচোন। সিজিছিলে চাওক। কিটচেনত তিনজন, বাবু, মাইনা, মোৰ মিছেছ। এইটো কিহৰ মিক্সাৰ? এইটো কি? পিঁয়াজ, বিলাহী, আদা, নহৰু। এইটো কেনেকৈ দিবা? এইটো কি ৰিফাইন দিলা? ৰিফাইন, বাটাৰ। Just for the color. মিক্সাৰটোত কি কি আছে মুনু? বিলাহী, পিঁয়াজ, আদা, নহৰু, গৰম মছলা। বিলাহী, পিঁয়াজ, আদা, নহৰু, গৰম মছলা।
হালধি জিৰা মই চিকেন মছলা দি দিলা আৰু কি ক কাজু পেস্ট কাজু পেষ্ট দি দিলা নাকি হয়তো মিক্সিত গুড়া কৰি লৈছিলা কাজুটো ভিজাই থৈ পেলাই এটা মিক্সিত গুড়া কৰি পেষ্ট এটা বনাইছা সেইটো দি দিলা এতিয়া এইটো আঞ্জাটো ঠিক হ'ব গ্ৰেভি এটা কি পানী দি দিলা চিকেন চিকেন দি দিলা কিমান সময় থাকিব লাগিব 5 মিনিট মাছটো তোমাৰ কাৰণে মোৰ মিছেছে মানে চিকেন নাখায় এইটো কি বাটাৰ চিকেন হৈ গ'ল লাষ্ট কি দিবা কি শাহী গৰম মছলা কচুৰি মেথি সেনেকে দিয়ে নেকি কেনেহেন বস্তুটো চাওঁ মানে last and the most important ingredient of this dish কি এইটো it is a Cream. fresh cream ইমান দি দিলা কি পানী দিছাচোন পানী দিছাচোন খালি এনেকে একবাৰ কৰি দিলে পানী দিছাচোন ক্ৰীম আরে ক্রিমে হয়তো Dish complete. Ready to serve. Sabzi, butter chicken, भात, रोटी। ভিডিঅ'টো আজি এইখিনি আছিলে অহাকালি আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ বাই বাই